শ্রীমদ্ভাগবত গীতার নম্বর আরম্ব শ্লোকর বিষয়ে কম কীম্বাশ শিখন্দীশ মহারথ দৃষ্টিরা সত্য কি দ্রৌপদ দ্রৌপদে পৃথিবী পতে সৌভদ্ৰ মহ পৃথক পৃথক মহা ধনুৰ্ধৰ কাশীৰাজ মহাৰথী শিখণ্ডী কৃষ্ট অপৰাজয় সাত্যকী ৰজা ধ্ৰুপদ ধ্ৰুপদীৰ পুত্ৰ সকল মহাবলশালী সুভদ্ৰ পুত্ৰ অভিমূন্য এই সকলোৱে নিজৰ নিজৰ শংখ বিলাক বজালে কায়াৰূপী কাশী পুৰুষে যেতিয়া চাৰিওফালৰ পৰা মনৰ সৈতে ইন্দ্ৰিয়ক একত্ৰিত কৰি কায়া অৰ্থাৎ দেহতে কেন্দ্ৰিত কৰে তেতিয়া শৰীৰ পৰম ঈশ্বৰৰ বাসৰ অধিকাৰী হৈ পৰে পৰম ঈশ্বৰত নিবাস দিব পৰা সক্ষম কায়াই হল কাশী কায়াতেই পৰম ঈশ্বৰ নিবাস আকৌ শিক্ষা সূত্ৰৰ ত্যাগেই হল সিখন দি আজিকালি মানুহবিলাকে মূৰৰ চিৰিত শিক্ষাবিলাক কাটি লয় আৰু সূত্ৰৰ নামত নিজৰ কান্ধত লগুণ এডাল লগুণডালকো পেলাই দিয়ে জুই জ্বলাবলৈ এৰি দিয়ে এইদৰেই সন্য়াস হল বুলি ভাবা হয় নহয় মূলতঃ শিখা হল লক্ষ্যৰ প্ৰতিক যি আপোনাৰ প্ৰাপ্য আৰু সূত্ৰ হল সংস্কাৰ যেতিয়া পৰমাত্মাক প্ৰাপ্ত কৰিবলৈ এতিয়াও বাকী আছে আপোনাৰ সংস্কাৰৰ সূত্ৰপাত হৈ আছে তেতিয়া তাৰ ত্যাগ হল কেনেকৈ এতিয়ালৈকে আপুনি যেতিয়া ঈশ্বৰ প্ৰাপ্তি অৰ্থাৎ আত্ম উপলব্ধি হৈ যাব আপোনাৰ সংস্কাৰৰ সূত্ৰপাত কাক খাই যাব এনে অৱস্থাত ভীষ্মৰূপী ভ্ৰম শান্ত হৈ যায় সেইকাৰণে শিখন দিয়েই এই ভীষ্মক বিনাশ কৰিব পাৰিব যোন হল ভ্ৰমৰূপী ভীষ্ম শিখন দি চিন্তন পথৰ যোগ্যতা হয় মহাৰথী হয় ধ্ৰীষ্টম্য় হল দৃঢ় আৰু অচল মন আৰু বিৰাট হৈছে চাৰিওফালে বিৰাট ঈশ্বৰৰ প্ৰসাৰতা দেখাৰ ক্ষমতা এইবিলাক দৈৱিক সম্পদৰ প্ৰধান গুণ হয় সাত্বিকতাই সাত্য কি সত্য চিন্তনৰ প্ৰবৃত্তি অৰ্থাৎ দ্ৰৌপদ আৰু ধ্যান ৰূপী দ্ৰৌপদীৰ পাছ পুত্ৰতা স্থিৰতা আদি সাধনাত মহান সহায়ক মহাৰথীসকল তথা শক্তিশালী বাহুযুক্ত অভিমন্য এওঁলোকে নিজৰ নিজৰ শংখ বজালে বাহু হল কাৰ্যক্ষেত্ৰৰ প্ৰতীক যেতিয়া মন ভয়ৰ পৰা আঁতৰি থাকে তেতিয়া তেওঁ বহু দূৰলৈকে ভাবিব পাৰে এওঁলোক সকলোৱে বেলেগে বেলেগে সংস বজালে সাধনাৰ ক্ষেত্ৰত এওঁলোকো কিছু দূৰ পাইছে সেয়েহে এওঁলোকৰ নাম লেখত ল'ব পাৰি ঊনৈশ নম্বৰ শ্লোকত কৈছে সঘাত ৰাম হৃদয় আনি নভ স পৃথিৱী বা তুমল অভ্যুননা দান এই বিভিন্ন সংখ্যবিলাকৰ ভীষণ শব্দই পৃথিৱী আৰু আকাশ উভয়তে ভয়ংকৰ প্ৰতিধ্বনি তুলি ধৃতৰাষ্ট্ৰৰ পুত্ৰসকলৰ হৃদয় বিদীৰ্ণ কৰি তুলিলে সেই বিকট শব্দই আকাশ আৰু পৃথিৱীক কপাই ধৃতৰাষ্ট্ৰৰ পুত্ৰৰ হৃদয় বিদীৰ্ণ কৰি দিলে সৈন্য পাণ্ডৱৰ ফালেওতো আছিল কিন্তু অন্তৰ কঁপি উঠিল কিয় ধৃতৰাষ্ট্ৰৰ পুত্ৰ মূলতঃ পাঞ্চজন্য দৈৱিক শক্তিৰ ওপৰত অধিকাৰ অনন্তৰ ওপৰত বিজয় প্ৰাপ্ত অশুভৰ শেষ আৰু শুভৰ প্ৰাৰম্ভণি যেতিয়াই হব ধৰিলে তেতিয়া কুৰুক্ষেত্ৰ আখুৰি সম্পদ বাহ্যিক প্ৰবৃত্তিবোৰৰ হৃদয় বিদীৰ্ণ হব ধৰিলে তেওঁলোকৰ শক্তি লাহে লাহে লোপ পাব ধৰিলে বিশ নম্বৰ শ্লোক ঠিক সেই সময়তে হনুমানৰ ছবি সম্বলিত আহ পতাকাযুক্ত ৰথত উঠি থকা পাণ্ডুপুত্ৰজনে নিজৰ ধনু তুলি ললে আৰু বান নিক্ষেপ কৰিবলৈ সাজু হল হে মহাৰাজ তেতিয়া ধৃতৰাষ্ট্ৰৰ পুত্ৰসকলক যুদ্ধক্ষেত্ৰৰ যথাযথ স্থানত উপস্থিত হৈ ৰণ কৰিবলৈ প্ৰস্তুত হৈ থকা দেখি অৰ্জুনে ভগৱান শ্ৰীকৃষ্ণক এই কথাষাৰ ক'লে যুদ্ধ প্ৰায় আৰম্ভ হ'বলৈ লৈছিলে উপৰোক্ত কথাখিনিৰ পৰা এই কথা বুজিব পাৰি যে যুদ্ধক্ষেত্ৰত ভগৱান শ্ৰীকৃষ্ণৰ পোনপটীয়া উপদেশ অনুসৰি পাণ্ডৱসকলে যেনে অভাৱনীয়ভাৱে সমৰ সজ্জা গঢ়ি তুলিছিল তাক দেখি ধৃতৰাষ্ট্ৰৰ পুত্ৰসকল প্ৰায় নিৰুৎসাহ হৈ পৰিছিল পতাক ৰা ৰা্ৰৰ প্ৰতীক বুলি ভবা হয় ইয়াত কপি সাধাৰণ বান্দৰ নহয় স্বয়ং হনুমান আছিল বিষয় ৰাগক ত্যাগ কৰাই হল বৈৰাগ্য অৰ্জুনৰ ৰথৰ পতাকাত হনুমানৰ ছবি থকাটোৱেও জয় লাভৰ সূচনা কৰিছে কাৰণ ৰাম ৰাৱণৰ যুদ্ধৰ সময়তো হনুমানে ভগৱান ৰামৰ লগত সহযোগিতা কৰিছিল আৰু সেই যুদ্ধত ভগৱান ৰামৰেই জয় হৈছিল এতিয়া অৰ্জুনক সহায় কৰিবৰ বাবে তেওঁৰ ৰথতে ৰাম আৰু হনুমান দুয়ো উপস্থিত আছে ভগৱান শ্ৰীকৃষ্ণই স্বয়ম ৰাম আৰু য'তেই ভগৱান ৰাম উপস্থিত থাকে তাতেই তেওঁৰ নিত্য সেৱক হনুমান আৰু তেওঁৰ নিত্য প্ৰিয়া সীতা অৰ্থাৎ সৌভাগ্যৰ দেৱী লক্ষ্মী উপস্থিত থাকে গতিকে অৰ্জুনে কোনো শত্ৰুৰ বাবেই ভয় কৰাৰ প্ৰয়োজন নাই আটাইতকৈ ডাঙৰ কথা এই যে তেওঁ সোবাতে চলাই নি পোনপটীয়া উপদেশ দিবৰ বাবে ইন্দ্ৰীয়সমূহৰ গৰাকী ঋষিকে শ্ৰীকৃষ্ণ স্বয়ম তেওঁৰ লগত উপস্থিত আছে এইদৰে যুদ্ধখন ভালদৰে চলাই যাবৰ বাবে সকলো সু পৰামৰ্শ তেওঁৰ হাততে পোৱাতে আছিল য'ত তেওঁ নিত্য সেৱকজনৰ বাবে ভগৱানে নিজেই যুগুতাই দিয়া শুভ পৰিস্থিতিসমূহ বিৰাজ কৰিছে তাতেই নিশ্চিত বিজয়ৰ লক্ষণ নিহিত আছে বিজয় প্ৰাপ্ত অশুভৰ শেষ আৰু শুভৰ আৰম্ভণি যেতিয়া হব ধৰিলে তেতিয়া কুৰুক্ষেত্ৰ আখুৰি সম্পদ বাহ্যিক প্ৰবৃত্তিবোৰৰ হৃদয় বিত্তীৰ্ণ হব ধৰিলে তেওঁলোকৰ শক্তি লাহে লাহে লোপ পাব ধৰিলে চাৰিওফালৰ পৰা সফলতা লোভিলে মোহময়ী প্ৰবৃত্তিবোৰ শান্ত হৈ থাকে অৰ্জুনৰ উপাস চেন উভয়ে ৰাশ নামে একৈশ আৰু বাইশ নম্বৰ শ্লোকত অৰ্জুনে কলে হে অশ্যুত অনুগ্ৰহ কৰি মোৰ ৰথখন দুয়োপক্ষৰ সৈন্যসকলৰ মাজত ৰাখি দিয়া যাতে যুদ্ধ কৰাৰ মানসেৰে সাজু হৈ আহি উপস্থিত হোৱা সৈন্য সকলক আৰু তেওঁলোকৰ কাৰ কাৰ লগত মই যুদ্ধ কৰিব লাগে সেইটো চাই লব পাৰো ইয়াত সাৰথিক দিয়া নিৰ্দেশ এয়া নহয় এয়া হৈছে ইষ্ট অৰ্থাৎ সদগুৰুৰ ওচৰত কৰা প্ৰাৰ্থনা আহে তেইশ নম্বৰ শ্লোকত কৈছে অৰ্জুনে আহম ধৰাষ্ট পুত্ৰ দুৰ্যোধনৰ মনত সন্তোষ দিবৰ বাবে যিসকল লোকে যুদ্ধ কৰিবলৈ আহি ইয়াত সমবেত হৈছেহি তেওঁলোকক মই চাই লওঁ সঞ্জয় উবাচ এইবা মোক ঋষিকেশ গুৰা ভাৰত কলে হে ভাৰত অৰ্জুনে যেতিয়া এইদৰে কলে তেতিয়া ভগৱান শ্ৰীকৃষ্ণই উত্তম ৰথখন আগুৱাই নি উভয় সৈন্য দলৰ মাজত ৰখাই দিলে এই শ্লোকত অৰ্জুনক গোৰাকেশ বোলা হৈছে গুৰাকা মানে টোপনি যিজনে টোপনিক জয় কৰিব পাৰিছে তেওঁৱেই হ'ল গোৰাকেশ গোৰাক যুগ ইশ গুৰাকেশ টোপনিৰ আৰু এটা অৰ্থ হ'ল অজ্ঞানতা গতিকে এই কথা বুজিব লাগিব যে অৰ্জুনে শ্ৰীকৃষ্ণৰ লগত থকা বন্ধুত্বৰ বলতে টোপনি আৰু অজ্ঞতা এই দুয়োটাকে জয় কৰিব পাৰিছিল কৃষ্ণৰ পৰম ভক্তৰূপে তেওঁ এক মুহূৰ্তৰ বাবেও কৃষ্ণক পাহৰিব নোৱাৰিছিল আৰু ভক্তৰ সেইটো স্বভাৱেই হাৰে থাকোঁতেই হওক বা টোপনিতেই হওক ভগৱানৰ ভক্তই কৃষ্ণৰ এইদৰে যিকোনো এজন কৃষ্ণ ভক্তই অনবৰতে কেৱল কৃষ্ণৰ কথাকে ভাবি থাকি নিদ্ৰা আৰু অজ্ঞতা এই দুয়োটাকে জয় কৰিব পাৰে ইয়াকেই বোলা হয় কৃষ্ণ ভাৱনা বা সমাধি ঋষিকেশে সকলো জীৱৰে ইন্দ্ৰিয় সমূহৰ আৰু মনৰ নিয়ন্ত্ৰাৰ ৰূপে অৰ্জুনেনো কি অভিপ্ৰায়েৰে দুয়োটা সৈন্য দলৰ মাজত ৰথ ৰখাবলৈ কৈছিল তাক বুজিব পাৰিছিল সেয়েহে তেওঁ তাকে কৰি আকৌ এনেদৰে কলে পঁচিছ নম্বৰ শ্লোকত ভীষ্ম দ্ৰোণ প্ৰামাহিক উবা পাৰ্থ পশ্যতানা চাম বেতান কুকনীতি ভগৱানে ভীষ্ম দ্ৰোণাৰণ সকলো প্ৰধান মহাৰথীসকলৰ সন্মুখত এই বুলি কলে যুদ্ধক্ষেত্ৰত সমবেত সমবেত হোৱা এই কৌৰৱসকলক চাই লোৱা সকলো জীৱৰে পৰমাত্মা ৰূপে ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনেনো মনত কি ভাবি আছিল তাক বুজিব পাৰিছিল এই প্ৰসংগত ঋষিকেশ পদৰ প্ৰয়োগে এই কথা বুজাইছে যে ভগৱান শ্ৰীকৃষ্ণ সকলো জানিছিল নিদ্ৰা জয়ী অৰ্জুনৰ দ্বাৰা এনেধৰণে কোৱাৰ পাছত অন্তৰৰ জ্ঞাতা শ্ৰীকৃষ্ণই দুই সৈন্যৰ মাজত ভীষ্ম দ্ৰোণ আৰু মহীক্ষিত শৰীৰ ৰূপী পৃথিৱীৰ ওপৰত অধিকাৰ ৰখা সম্পূৰ্ণ ৰজাসকলৰ মাজত উত্তম ৰথক থিয় কৰি কবলৈ ধৰিলে যে পাৰ্থ এইভাৱে একত্ৰিত হোৱা কৌৰৱক চোৱা ইয়াত উত্তম ৰথ সোণৰূপৰ ৰথ নহয় সংসাৰত উত্তমৰ সংজ্ঞা নস্বৰৰ প্ৰতি অনুকুলতা প্ৰতিকূলতাৰ ওপৰত কৰা হয় যিয়ে আমাৰ আত্মা আমাৰ স্বৰূপক সদায় লগ দি আছে সেয়ে উত্তম যাৰ পাছত অনুত্তম বা মলিনতা নাই ছাব্বিশ নম্বৰ শ্লোকত কৈছে পশাত না পার্থু মা ভাতৃ না পুত্ৰান পৌত্ৰান শুদ শৈৱে নী সেই ঠাইত দুয়োটা সৈন্য দলৰ ভিতৰত উপস্থিত থকা পিতৃ পিতামহ আৰু আচাৰ্য সকলক মোমায়েকসকলক ভাইসকলক পুত্ৰসকলক নাতিসকলক বন্ধুসকলক সকলো ধৰণৰ আত্ম আত্মীয় স্বজন সকলক অৰ্জুনে দেখা পালে যুদ্ধক্ষেত্ৰত অৰ্জুনে সকলো ধৰণৰ আত্মীয় স্বজনকে দেখা পাইছিল ভূৰি শ্ৰৱাৰ দৰে তেওঁৰ দেউতাকৰ সমবয়সাসকলক ভীষ্ম আৰু সোম দত্তৰ দৰে পিতামহক দ্ৰোণাচাৰ্য আৰু কৃপাচাৰ্যৰ দৰে শিক্ষকসকলক শল্য আৰু শকোনিৰ দৰে মোমায়েকসকলক দুৰ্যোধনৰ দৰে ভাইসকলক লক্ষ্মণৰ দৰে পুত্ৰসকলক অশ্বতমাৰ দৰে বন্ধুসকলক কৃত বৰ্মাৰ দৰে শুভাকাংক্ষীসকলক দেখা পাইছিল দুয়োটা সৈন্য দলতে তেওঁৰ আৰু বহুতো বন্ধুত থকা কথাটোও তেওঁ লক্ষ্য কৰিছিল পৰিয়াল শহুৰ পঘৰৰ পৰিয়াল বন্ধুসকল আৰু গুৰুজনকহে দেখা পালে মহাভাৰত কালৰ গণনা অনুসৰি ওঠৰ অক্ষুহিনী প্ৰায়ে চল্লিশ লাখৰ সমান হব কিন্তু বৰ্তমান প্ৰচলিত গণনা অনুসৰি ওঠৰ অক্ষহিনী সমান চাৰে ছয়শ কোটি সমকক্ষ হব ইমান বিশাল জনসংখ্যা অৰ্জুনৰ তিনি চাৰিটা সম্বন্ধীয় পৰিয়ালৰ মাত্ৰ আছিল নে ইমান ডাঙৰ কাৰোবাৰ পৰিয়াল হব পাৰেনে নোৱাৰে কেতিয়াও হব নোৱাৰে এইটো আচলতে এটা হৃদয় দেশৰ চিত্ৰণ সাতাইশ নম্বৰ শ্লোকত হৈছে তান্তৰ পাৰয়া মাম অৱতা তেতিয়া কুন্তিপুদ্ধ অৰ্জুনে এনে বিভিন্ন ধৰণৰ আত্মীসকলৰ সন্মুখত যেতিয়া ৰৈ থকা দেখা পালে তেতিয়া তেওঁ গভীৰ কৰোণাৰ ভাৱেৰে অভিভূত হৈ পৰিল আৰু এইদৰে কবলৈ ধৰিলে আঠাইশ নম্বৰ শ্লোকত অৰ্জুনে এইদৰে কৈছে অৰ্জুনৰ কৃষ্ণী অৰ্জুনে কলে হে মোৰ প্ৰিয় কৃষ্ণ যুদ্ধ কৰাৰ মানসেৰে আহি মোৰ সন্মুখত উপস্থিত হোৱা আত্মীয় স্বজন সকল আৰু বন্ধুসকলক দেখি মোৰ শৰীৰৰ অংগ পতংগবোৰ কঁপি উঠিছে আৰু মোৰ মুখখনো শুকাই গৈছে গুণ থকা অৰ্জুনে যেতিয়া নিজৰ ভিতৰতে কটা মৰা কৰিবলৈ ওলাই অহা বান্ধৱ আৰু আত্মীয় স্বজন সকলক যুদ্ধক্ষেত্ৰত দেখা পালে তেতিয়া তেওঁৰ অন্তৰত সেই সৈন্যসকলৰ প্ৰতিও দয়া উপজিল তেওঁ নিজৰ ফলীয়া সৈন্যবিলাকৰ ওপৰত আগৰে পৰাই সহানুভূতি আছিল কিন্তু যেতিয়া বুজিব পাৰিলে যে তেওঁলোকৰ মৃত্যু অনিবাৰ্য শত্ৰীয় সৈন্যবিলাকৰ প্ৰতিণা উপজিত মনত এনে ভাগ উপজাৰ লগে লগে তেওঁৰ শৰীৰ কঁপিবলৈ ধৰিলে আৰু মুখখন শুকাই গল সেই সৈন্যসকলৰ যুঁজ কৰাৰ হেঁপাহ দেখি তেওঁ আচৰিত মানিলে বাস্তৱিকতে তেওঁৰ সকলোবিলাক আপোন মানুহে তেওঁৰ লগত যুদ্ধ কৰিবলৈ আগবাঢ়ি আহিছিল তেওঁলোকৰ এই নিষ্ঠুৰ মনোভাৱ দেখিও অৰ্জুনৰ ভৰি উঠিছিল এই কাৰণে এজন ভক্ত যদিও এই কথা ইয়াত কোৱা নাই তথাপি সহজে অনুমান কৰিব পাৰি যে অৰ্জুনৰ যে কেৱল শৰীৰ কঁপিছিল আৰু মুখ শুকাই গৈছিল তেনে নহয় তেওঁৰ চকুৰ পৰাও মমতাৰ চকুলো বৈ আহিছিল তেওঁৰ এই কঁপনি চকুল দিয়ে তেওঁৰ মনৰ দুৰ্বলতাৰ কথা নুসুচায় বৰং তেওঁৰ অন্তৰৰ কোমলতাকেহে সুচায় সেই কোমলতাই হল ভগৱানৰ শুদ্ধ ভক্তৰ লক্ষণ এতিয়া এতিয়া আমি কবলৈ ওলাইছো ঊনত্ৰিশ নম্বৰ শ্লোক মোৰ গোটেই দেহাতে কঁপনি উঠিছে মোৰ গাৰ নো সেউৰি উঠিছে মোৰ হাতৰ পৰা গান দীপ ধনুখন পিছলি পৰিছে আৰু মোৰ গাৰ ছালত পুৰণি উঠিছে সেই বুলি ঊনত্ৰিশ নম্বৰ শ্লোকত কোনে কলে অৰ্জুনে কলে গাৰ কঁপনি দুবিধ আৰু গাৰ নোম শিঞৰি উঠা অৱস্থাও দুবিধ কোনো আধ্যাত্মিক অনুভূতিৰ চৰম অৱস্থাত নাইবা কোনো জাগতিক পৰিস্থিতিত পৰি বৰকৈ ভয় খালে তেনে ঘটনা ঘটে আধ্যাত্মিক অনুভূতিৰ বেলিকা ভয় খোৱাৰ কোনো প্ৰশ্নই নাই এতিয়া অৰ্জুনৰ গাত যিবিলাক বিকাৰে দেখা দিছে সেইবিলাক জাগতিক ভয়ৰ ফলত ঘটিছে অৰ্থাৎ প্ৰাণনাশ হোৱাৰ ভয়ৰ ফলত তেনে বিকাৰে দেখা দিছে আন আন লক্ষণেও এই কথা প্ৰমাণ কৰে উদাহৰণস্বৰূপে তেওঁ ইমানেই অধৰ্য হৈ পৰিছিল যে তেওঁৰ বিখ্যাত গানদীপ ধনুখনো হাতৰ মুঠিৰ পৰা ফুলকি পৰিছিল আৰু তেওঁৰ অন্তৰখন পুৰি গৈছিল বাবেই তেওঁ গাৰ ছালখনত পুৰণি অনুভৱ কৰিছিল নিজৰ জাগতিক দেহটোক আচল জীৱন বুলি ভাবি লোৱা বাবেই এই সকলো বিকাৰ ঘটিবলৈ পাইছিল ত্ৰিশ নম্বৰ শ্লোকত অৰ্জুনে কৈছে না চা মানাহা নি কেশৱা হে কেশৱ কেশৱ কেশী দানৱক বধ কৰোতে কৃষ্ণ মই এতিয়া ইয়াত অলপ উঠিৰে থাকিব নোৱাৰা হৈছো মই নিজকে পাহৰি গৈছোঁ আৰু মোৰ মূৰটো যেন ঘূৰাই গৈছে মই কেৱল অমংগল হোৱাৰহে লক্ষণ দেখিবলৈ পাইছো অৰ্জুন বৰ অস্থিৰ হৈ পৰিছিল সেইবাবে ৰণক্ষেত্ৰত তেওঁ থিৰেৰে থাকিব নোৱাৰা হৈছিল তেওঁৰ মনৰ এই দুৰ্বলতাৰ ফলতে তেওঁ নিজকে পাহৰি গৈছিল জাগতিক বিষয়বিলাকৰ প্ৰতি অত্যাধিক মোহ হলে মানুহে এনে দধুৰ মধুৰ অৱস্থাত পৰে একত্ৰিশ নম্বৰ শ্লোকত অৰ্জুনে কৈছে নেয় ন পশ্যামী হত্যামা হবে ন কক্ষে বিজয়াম কৃষ্ণ ন চ ৰাজ্যম চুখা হে কৃষ্ণ এই যুদ্ধত আত্মীয় স্বজন সকলক বধ কৰি কি যে ভাল ফল হব তাক মই বুজি পোৱা নাই আৰু যুদ্ধত জয় লাভ কৰি ৰাজ্য আৰু সুখ ভোগ কৰিবৰ বাবেও মোৰ কোনো আকাংক্ষা নাই মায়াত আৱদ্ধ হৈ থকা মানুহে এই কথা বুজিব নোৱাৰে যে তেওঁৰ আচল স্বাৰ্থ নিৰ্ভৰ কৰিছে কৃষ্ণৰ ওপৰত তেনে মানুহে আন এজনৰ লগত থকা দেহৰ সম্বন্ধকে আচল সম্বন্ধ বুলি ভাবে আৰু তেনে সম্বন্ধক ধৰি থাকিয়েই সুখী হম বুলি ভাবে জীৱন সম্পৰ্কে তেনেকুৱা অন্ধ ধাৰণৰ ফলত তেওঁলোকে আনকি ভৌতিক সুখৰ কাৰণবোৰো পাহৰি যায় অৰ্জুনে আনকি এজন ক্ষত্ৰিয়ৰ নৈতিক নিয়মবোৰো পাহৰি যোৱা যেন লাগে এই কথা শাস্ত্ৰত কোৱা আছে যে দুবিধ লোকে দেশ ত্যাগ কৰাৰ পাছত পৰম শক্তিশালী উজ্জ্বল সূৰ্য লোকত ঠাই পায় তেওঁলোক হল কৃষ্ণৰ ব্যক্তিগত আদেশ পালন কৰি সমূহ সমৰত দেশ ত্যাগ কৰোতা ক্ষত্ৰিয় যোনসকল আধ্যাত্মিক চিন্তাতে নিমগ্ন হৈ থাকে দ্বিতীয়জন হল সন্য়াস গ্ৰহণ কৰি সম্পূৰ্ণৰূপে নিমগ্ন হৈ থকা অৰ্জুনে ভাবিছে যে আপোন মানুহবিলাকক সেইবাবে তেওঁ কাকো বধ কৰিবলৈ ইচ্ছা কৰা নাই ভোক নলগা মানুহে যেনেদৰে ৰন্ধা বঢ়া কৰা আহুকালখিনি চপাই লব নোখোজে তেনেদৰে অৰ্জুনেও যুদ্ধ কৰিবলৈকে ইচ্ছা কৰা নাই বৰং এইটোহে স্থিৰ কৰিছে যে তেওঁ অৰণ্যলৈ গুচি যাব আৰু তাতে হতাশাগ্ৰস্ত মানুহৰ দৰে নিৰ্জনতাৰ মাজত গোটেই জীৱন কটাই দিব এই সময়ত অৰ্জুনৰ কোনো ৰাজ্য নাই অথচ ক্ষত্ৰিয় হিচাপে বৰ্তি থাকিবলৈকে তেওঁক এখন ৰাজ্য় লাগে কাৰণ যুদ্ধ আৰু ৰাজ্য শাসনৰ বাহিৰে আন কামৰ বাবে ক্ষত্ৰিয় যোগ্য নহয় অৰুজুনে উত্তৰাধিকাৰী সূত্ৰে নিজৰ পিতৃৰ পৰা পাবলগীয়া ৰাজ্যখন ঘূৰাই পাবৰ বাবে নিজৰ চহোদৰ আৰু আন ভাই ককাই বিলাকৰ লগত যুদ্ধ কৰিব লাগিব কিন্তু তেনে এখন ভাতৃ ঘাটি যুদ্ধ তেওঁ কৰিব খোজা নাই সেইবাবে তেওঁ অৰণ্যলৈ গৈ হতাশাগ্ৰস্ত মানুহৰ অকলশৰীয়া জীৱন এটা যাপন কৰাটোকেই তেওঁৰ বাবে উচিত হব বুলি ভাবিছে এতিয়া বত্রিশত্রিশ চৌত্রিশ আর পঁয়ত্রিশ নম্বর শ্লোক এইদরে কয়েছে গোবিন্দ ভোগে হিবি না রাজ্য ভোগ সুখানবস্থে প্রাণন ত্যাক্ত পুত্র তথা मातुला शशुरा पुत्रा शाला संबंधी न तथा एतान हंतुम इच्छामि नता अपि मधुसूदन अपि त्रैलुक राज्य हेतु की मनोमहि कृते निहत्य धत्त राष्ट्राना मम प्रीति सत्य जनार्दना अर्जुने कले हे गोविंद ৰাজ্যৰেই বা কি প্ৰয়োজন অথবা ভোগ বিলাসৰে বা কি প্ৰয়োজন অথবা জীয়াই থাকিয়েই বা আমাৰ কি লাভ হব যি সকলৰ লোকৰ বাবে আমি ৰাজ্য ভোগ বিলাস বা সুখ পাবলৈ আকাংক্ষা কৰিছো সেই শিক্ষাগুৰুসকল পিতৃ সকল পুত্ৰসকল পিতামহসকল বোমাই বিলাক শহুৰসকল নাতিবিলাক খুলখালীবিলাক আৰু বিয়বিলাক চোন যুদ্ধত প্ৰাণ বিসৰ্জন দিবৰ বাবে ধন সম্পদ বিসৰ্জন দিবৰ বাবে প্ৰস্তুত হৈ ৰৈ আছেহি সেই মধুসূদন এওঁলোকে আমাক হত্যা কৰিলেও মই এওঁলোকক হত্যা কৰিব নিবিচাৰো পৃথিৱীৰ ৰাজত্ব লাভৰ বাবে হত্যা কৰিবলৈ নিবিচাৰোৱে আনকি তিনিও লোকৰে ৰাজত্ব লাভ কৰিবৰ বাবেও নিবিচাৰো হে জনাৰ্দন ধৃতৰাষ্ট্ৰৰ পুত্ৰসকলক বধ কৰিনো আমি কি তৃপ্তি লাভ কৰিম অৰ্জুনে যে ভগৱান কৃষ্ণক গোবিন্দ বুলি সম্বোধন কৰিছে তাৰ কাৰণ হ'ল এই যে কৃষ্ণই হল গোসমূহৰ অৰ্থাৎ ইন্দ্ৰিয়াৰ এইপৰ্যপূৰ্ণ গোবিন্দ শব্দটো ব্যৱহাৰ কৰি অৰ্জুনে এই কথা বুজাইছে যে অৰ্জুনৰ ইন্দ্ৰিয় কি ভাবে হব সেই কথা ভগৱানেই জানিব লাগে কিন্তু আমাৰ ইন্দ্ৰিয়ৰ সন্তুষ্টি ঘটোৱাটো গোবিন্দৰ উদ্দেশ্য নহয় কিন্তু আমি যদি গোবিন্দৰ ইন্দ্ৰিয় সমূহৰ পৰিতৃপ্তি ঘটাবলৈ চেষ্টা কৰো তেতিয়া স্বভাৱতে আমাৰ ইন্দ্ৰিয়ৰো পৰিতৃপ্তি হব বি এন ইনষ্ট্ৰুমেণ্ট অফ কৃষ্ণা এই কথাটো সকলোৱে মনত ৰাখিব লাগিব যে বি এন ইনষ্ট্ৰুমেণ্ট অফ শ্ৰী কৃষ্ণা এণ্ড ফুলফিল ইজ উইছেচ তেওঁৰ এজন আমি যন্ত্ৰই হব লাগিব কৃষ্ণৰ আৰু তেওঁৰ ইচ্ছাবোৰ পৰিপূৰ্ণ কৰিবলৈহে আমি এখন পৃথিৱীত আছো জাগতিক স্তৰত প্ৰতিজন মানুহেই নিজৰ ইন্দ্ৰিয়াতো কামনা কৰে আৰু ভগৱানে নিজেই সেই পৰিতৃপ্তিৰ বিষয়সমূহ যোগান ধৰিব বুলি আশা কৰে ভগৱানেও জীৱসকলৰ যি পৰিমানে যোগ্যতা আছে সেই পৰিমানে তেওঁলোকৰ ইন্দ্ৰিয়ৰ তৃপ্তি দিয়ে কিন্তু যি পৰিমাণে জীৱসকলে নিজেই আশা কৰে সেই পৰিমাণে নহয় কিন্তু যেতিয়া কোনো এজন ব্যক্তিয়ে ইয়াৰ বিপৰীত পন্থা লয় অৰ্থাৎ নিজৰ অভিলাষ পূৰণৰ চেষ্টা নকৰি গোবিন্দৰ সকলো ইন্দ্ৰীয় চৰিত্ৰাৰ্থ কৰিবলৈ চেষ্টা কৰে তেতিয়া গোবিন্দৰ কৃপাতে সেই ব্যক্তিজনৰ অভিলাষ পূৰ্ণ হয় সমাজ আৰু আত্মীয় স্বজনৰ প্ৰতি থকা অৰ্জুনৰ স্বাভাৱিক কৰোণাৰ বাবেই তেওঁলোকৰ প্ৰতি অৰ্জুনৰ গভীৰ স্নেহৰ ভাৱ ইয়াত আংশিকভাৱে ফুটি ওলাইছে এইকাৰণেই তেওঁ যুদ্ধ কৰিবলৈ ইচ্ছা কৰা নাই সকলোৱে নিজৰ বন্ধু বান্ধৱ আৰু আত্মীয় স্বজনৰ আগত নিজৰ ধন ঐশ্বৰ্য দেখুৱাবলৈ পালে ভাল পায় কিন্তু অৰ্জুনৰ মনত এই ভয় হৈছিল যে যুদ্ধত সকলো আত্মীয় স্বজন মৰি শেষ হ'ব আৰু বিজয়ৰ পাছত তেওঁ যি ধন ঐশ্বৰ্য লাভ কৰিব তাক দেখিবলৈ আৰু কোনোৱে বাকী নাথাকিব ভৌতিক জীৱনৰ এয়া এক নমুনা স্বৰূপ লেখযুক কিন্তু আধ্যাত্মিক চিন্তা কৰা সকলৰ দৃষ্টিভংগী সুকীয়া যিহেতু এজন ভগৱৎ ভক্তই কেৱল ভগৱানৰ অভিলাষ পূৰণৰ বাবেহে চেষ্টা কৰে সেইবাবে ভগৱানৰ ইচ্ছাত যি ধন ঐশ্বৰ্য লাভ কৰে কেৱল ভগৱানৰ সেৱাৰ বাবেই তাক গ্ৰহণ কৰে কিন্তু ভগৱানৰ ইচ্ছা নহলে তেওঁ মাটি পইচা এটাও বিচাৰি নাযায় অৰ্জুনে কোনো আত্মীয় স্বজন বধ কৰিবলৈ ইচ্ছা কৰা নাছিল আৰু যদি কোনোবাজনক বধ কৰাৰ প্ৰয়োজন আছিল তেনেহলে কৃষ্ণই নিজেই বধ কৰাটো বিচাৰিছিল সেই মুহূৰ্তত অৰ্জুনে এই কথা জনা নাছিল যে কৃষ্ণই নিজেই যুদ্ধক্ষেত্ৰলৈ অহাৰ আগতেই তেওঁলোকক বধ কৰিয়েই থৈছে আৰু এতিয়া সেই বধ কাৰ্যকে চকুত পৰাকৈ ৰূপ দিবৰ বাবে অৰ্জুনে কেৱল নিমিত্ত বা কাৰণ ৰূপেহে কাম কৰিব লাগে অৰ্থাৎ কৃষ্ণৰ হাতৰ ইনষ্ট্ৰুমেণ্ট হিচাপেহে কাম কৰিব লাগে পৰৱৰ্তী অধ্যায়সমূহত এই কথাটোকে কৃষ্ণই আৰু স্পষ্টভাৱে প্ৰকাশ কৰিব ভগৱানৰ প্ৰকৃত ভক্তৰূপে আনকি দুষ্ট ভাই ককাই বিলাকৰ প্ৰতিও অৰ্জুনে প্ৰতিশোধ পৰায়ণ হবৰ বাবে ইচ্ছা কৰা নাছিল কিন্তু তেওঁলোক সকলোৱে যে নিহত হব লাগে সেইটোৱে আছিল আনকি দুষ্টৰ প্ৰতিও প্ৰতিহিংসা নকৰে কিন্তু ভগৱানে নিজৰ ভক্তৰ প্ৰতি দুষ্টই কৰা অন্যায় সহ্য নকৰে ভগৱানে নিজৰ ক্ষেত্ৰত হলে দুষ্টকো ক্ষমা কৰে কিন্তু তেওঁৰ ভক্তৰ প্ৰতি অন্যায় কৰিলে কাকো ক্ষমা নকৰে সেইবাবে অৰ্জুনে ক্ষমা কৰিবলৈ ওলোৱা স্বত্বেও ভগৱানে দুষ্ট বিলাকক বিনাশ কৰিবৰ বাবে দৃঢ় সংকল্প গ্ৰহণ কৰিছিল ওঠৰ অক্ষহিনী সৈন্যৰ কাষত অৰ্জুনে অকল নিজৰ পৰিয়ালকহে দেখিবলৈ পালে ইমান বেছি পৰিয়ালত কি বাস্তৱত আছিল নে মূলতঃ অনুৰাগী অৰ্জুন ভজন অৰ্থাৎ সাধনাৰ আৰম্ভণিতে প্ৰত্যেক অনুৰাগীসকলৰ সন্মুখত এই সমস্যাটো থাকে সকলোৱে বিচাৰে যে সাধনা কৰিম সেই পৰম সত্যক লাভ কৰি কিন্তু কোনো অনুভৱী সদগুৰুৰ ওচৰলৈ গৈ কোনো অনুৰাগীয়ে যেতিয়া ক্ষেত্ৰ আৰু ক্ষেত্ৰজ্ঞৰ সংঘৰ্ষত পৰে তেতিয়া তেওঁ কাৰ লগত যুদ্ধ কৰিব এই বিষয়ে ভাবি হতাশ হৈ যায় তেওঁ বিচাৰে যে নিজৰ দেউতা পৰিয়াল শহুৰৰ পৰিয়াল নোমাই পৰিয়াল বন্ধু বান্ধৱ গুৰু এই সকলোবোৰ লগতেই থাকক সকলো সুখেৰেই থাকক এই সকলো ব্যৱস্থাৰ মাজেদি মই পৰমাত্মা স্বৰূপ প্ৰাপ্ত কৰি লওঁ কিন্তু যেতিয়া তেওঁ বুজি পাব যে চিন্তনত বা আৰাধনাত অগ্ৰসৰ হবলৈ হলে পৰিয়ালকো এৰিব লাগিব এই আত্মীয় স্বজনৰ মোহ ত্যাগ কৰিব লাগিব তেতিয়াই তেওঁ ধীৰ হৈ উঠে যদি কাৰোবাৰ কাৰণে এই পৃথিৱীত জীয়াই থকাৰ ভাৱ থাকে সেয়া হল এটা আকৰ্ষণ তেন্তে দুৰ্যোধান ৰূপী মহ কত গ'ল যেতিয়ালৈকে আকৰ্ষণ আছে মহৰ পূৰ্ণ ত্যাগ নহল সেই আকৰ্ষণৰ অস্তিত্ব মচিব পাৰিলেহে বিজয় প্ৰাপ্ত কৰিব পাৰিব এই আত্মীয় বিলাকৰ প্ৰসাৰতাইতো জগত নহলে জগতত আমাৰ কি আছে মনৰ প্ৰসাৰণেই জগত যোগেশ্বৰ কৃষ্ণয়ো মনৰ প্ৰসাৰতকেই জগত বুলি কৈছে যিজনে ইয়াৰ পৰা ৰক্ষা পালে তেওঁই জগতক জিকিলে মাত্ৰ অৰ্জুনেই যে অধীৰ আছিল এনে নহয় অনুৰাগ সকলোৰে হৃদয়তে আছে ভালকে ভাবি চাওক অনুৰাগ সকলোৰে হৃদয়ত আছে মানে আমি সকলোৱে অৰ্জুন প্ৰত্যেক অনুৰাগেই অধীৰ হৈ উঠে নিজৰ আত্মীয়লৈ মনত পৰে প্ৰথমে তেওঁ ভাবে ভজন বা সাধনাৰ পৰা কি লাভ হব আজিলৈ ইমান নাই